বতৰটো বহুত বেয়া, সেইকাৰণে ৰাতিপুৱাৰ পৰা পানীয়ে পানী পৰি আছে। সেইকাৰণে আজি ৰেচিপিটো আপোনালোকক কৈ আছিলোঁ, কিবা কি কয় সেইটো খিচাৰী, সেইটোকে অলপমান আপোনালোকক দেখুৱাম বুলি মই ৰেচিপিটো বনালোঁ। আৰু লগতে তাতে সেই পানী বেছিকৈ পৰাৰ কাৰণে এই নদীৰ পানী বাঢ়ি কিনে আমাৰ গাঁৱত পুৰা পানী পানী হৈ গ'ল। ফ্ৰেণ্ডছ, আজি আপোনালোকক দেখুৱাই আছোঁ মই খিচিৰি, দালি আৰু ভাত, যি নৰ্মেল ভাপাতি কোৱা হয়। আৰু এইটো হ'ল খিচিৰিৰ কাৰণে আমি আলু লৈছোঁ কেইটামান, আৰু তাৰপিছত চয়াবিন ল'লোঁ, তাৰপিছত এইটো হ'ল শুকান জলকীয়া, পিঁয়াজ, তাৰপিছত এইটো হ'ল দালি, তাৰপিছত এইটো হ'ল আপোনাৰ পাঁচফোৰণ। আৰু এতিয়া কেৰাহীটো তেল গৰম কৰি দিলোঁৱে, তাতে এতিয়া আলু আৰু চয়াবিন অলপমান ফ্ৰাই কৰি লওঁ। চয়াবিনটো ৰঙা ৰঙা কৰি লওঁ, আৰু আলুটো অলপমান নহ'লে পিছত ভিজিলে আৰু বেয়া কথা। সেইটো দালিটো হ'ল আপোনাৰ মচুৰ দাল ল'লোঁ, মুগ দালটো ব্যৱহাৰ নকৰিলোঁ, আজি মচুৰ দাল ল'লোঁ। সেয়াই আৰু, আগলৈ চাই থাকিব। সেয়া আলু আৰু চয়াবিনটো ভজা হ'লে অলপমান যাতে তেলত দি কিনে ৰঙা ৰঙা হয় সেইটাৰ কাৰণে অলপমান দিলোঁ। তেতিয়া চয়াবিন আৰু আলুটো ভজা হৈ গ'ল, এতিয়া তাত ওলাম। তাৰ পৰা ওলাই আছে, তাৰপিছত দালিটো দিম। ভাজা হৈ গ'ল হাফ ফ্ৰাই। এতিয়া তেল আকৌ তেলটো দিব লাগিব, এইটো তেল দিলে এতিয়া তেলটো গৰম হ'ব। তাৰপিছত গৰম হোৱাৰ পিছত এইটো দালটো দি দিম। পাঁচফোৰণ দিছে, পাঁচফোৰণ আৰু পিঁয়াজ দি দিলোঁ। কেৰাহীটো বহুত ডাঙৰ, কাৰণ আমাৰ ঘৰৰ মানুহ বহুত আছিলোঁ, কাৰণ অলপমান বিজুটো বনাব লগা হৈ আছে। আমাৰতো এনেও কিবা জইণ্ট ফেমিলি হয়, বহুত মা দেউতা ককা আতা নাতি চব আছে, তাৰ কাৰণে কেৰাহীটো অলপমান ডাঙৰকে ল'লোঁ, যাতে গোটেইবিলাকে অলপ অলপকে খাব পাৰে। এতিয়া শুকান জলকীয়া দি দিলোঁ, শুকান জলকীয়া ভাজি, এতিয়া দালিটো দি দিওঁ, তাতে যেতিয়া নিমখটো খোৱাত এনেদৰে নিমখটো দি দিলোঁ, বা অলপ সময়টো ভাজি কৰিব লাগিব।
पानी दिल्ली इतना ढाकन मार दिन इतना दालि तो बइल होने फुटबा चाउल तो दिन चाहिए स्किप नक अपना गोटेबी देखा पाए मैं दुखाई थकिम अपने सोयाबीन आलू तो दिल अलग पिछले अलग पाँच मिनट पीछे चाउल तो दी चाउल तो दिल चाउल दिशा आज आज खिचड़ी तो अलग बेलेग धरण हो गल ढक्कन मार दी खिचड़ी तो होता अलग पानी शुकर पीछते ये नमाय दी पूरा भल्के पानी तो अलग शुक्र दी शुकर पीछते नमाय दी और बेसिके थको पीछे और बेहद है तक अलग पानी थकते नमाय दिले निजे निजे ये हो जाए आज खिचड़ी तो हो गल